गाड़ी देखा ना केला एक गाड़ी थाना सेट নিশা অনুমানিক 11:30মান বজাত এটা গোপন খবৰৰ কমখেতি এখন 6-চকীয়া ট্ৰাক S01BC 8215 নম্বৰ কলিয়াবৰ দিশৰ পৰা নগাঁও দিশত আহি থকা অৱস্থাত আমি সামগুৰি থানাৰ সন্মুখতে ৰখাই আমি তালাচী চলাত বহু পৰিমাণত বিলাতী পুৰা আমি প্ৰত্যক্ষ কৰোঁ আৰু কোনো নথিপত্ৰ দেখাব নোৱাৰা তেখেতলোকে পুলিচ কৰিব নোৱাৰা আমি গাড়ীখন জব্দ কৰোঁ। ক'ৰ পৰা কলৈ নি আছিলে এইটো তদন্ততহে ওলাব বৰ্তমান তদন্ত কৰাটো আছে বহিৰাজ্যৰ পৰা সৰবৰাহ কৰিছিলে ন এইটো তদন্ততহে ক'ব পাৰিম কিবা ল'ৰাখিনি অসমীয়া নহয় মণিপুৰ আৰু বাহিৰা ৰাজ্য গ্ৰেপ্তাৰ কৰিছে ন হয় থানাত বৰ্তমান আছে তেখেতলোক আমাৰ কাষ্টডিত আছে কিমান মান টকাৰ হ'ব মূল্য অনুমানিক ক'ব নোৱাৰি হিচাপ কৰি আছে বৰ্তমান ফুল ট্ৰাক আছে ন হয় ট্ৰাক ফুল আছে আপোনালোকে ট্ৰাকখন জব্দ কৰাৰ পিছত আবকাৰী বিভাগৰ কোনোবা আহিছিল নেকি ৰাতি আহিছিলে আবকাৰী বিভাগৰ এটা দল আহিছিলে তেওঁলোকক খবৰ দিয়া হৈছিল নে আমি খবৰ দিয়া নাছিলোঁ নিজে আহিছিলে এই কাক গ্ৰেপ্তাৰ কৰিলে নামকেইটা হ'ল ল'ৰা দুজনৰ জেনি কামেই আৰু এজন হ'ল কুমাৰ সিং ট্ৰাকখন এতিয়া ইয়াতে ভেৰিফাই কৰা হ'ব ন হয় হয় যোৱা নিশা অনুমানিক 11:30মান বজাত এটা গোপন খবৰৰ কমখেতি এখন 6-চকীয়া ট্ৰাক S01BC 8215 নম্বৰ কলিয়াবৰ দিশৰ পৰা নগাঁও দিশত আহি থকা অৱস্থাত আমি সামগুৰি থানাৰ সন্মুখতে ৰখাই আমি তালাচী চলাত বহু পৰিমাণত বিলাতী পুৰা আমি প্ৰত্যক্ষ কৰোঁ আৰু কোনো নথিপত্ৰ দেখাব নোৱাৰা তেখেতলোকে পুলিচ কৰিব নোৱাৰা আমি গাড়ীখন জব্দ কৰোঁ। ক'ৰ পৰা কলৈ নি আছিলে এইটো তদন্ততহে ওলাব বৰ্তমান তদন্ত কৰাটো আছে বহিৰাজ্যৰ পৰা সৰবৰাহ কৰিছিলে ন এইটো তদন্ততহে ক'ব পাৰিম কিবা ল'ৰাখিনি অসমীয়া নহয় মণিপুৰ আৰু বাহিৰা ৰাজ্য গ্ৰেপ্তাৰ কৰিছে ন হয় থানাত বৰ্তমান আছে তেখেতলোক আমাৰ কাষ্টডিত আছে কিমান মান টকাৰ হ'ব মূল্য অনুমানিক ক'ব নোৱাৰি হিচাপ কৰি আছে বৰ্তমান ফুল ট্ৰাক আছে ন হয় ট্ৰাক ফুল আছে আপোনালোকে ট্ৰাকখন জব্দ কৰাৰ পিছত আবকাৰী বিভাগৰ কোনোবা আহিছিল নেকি ৰাতি আহিছিলে আবকাৰী বিভাগৰ এটা দল আহিছিলে তেওঁলোকক খবৰ দিয়া হৈছিল নে আমি খবৰ দিয়া নাছিলোঁ নিজে আহিছিলে এই কাক গ্ৰেপ্তাৰ কৰিলে নামকেইটা হ'ল ল'ৰা দুজনৰ জেনি কামেই আৰু এজন হ'ল কুমাৰ সিং ট্ৰাকখন এতিয়া ইয়াতে ভেৰিফাই কৰা হ'ব ন হয় অৰুণাচল নহয়চোন নে অৰুণাচলী মাছ